ডাঙৰ নহয়, সকলোৱে সহায় সফুৰাৰ ভিতৰত গৈ আগবঢ়াবলৈ অকণমান সম্ভৱ নাছিলে যিহেতু মানুহ বহুত অভাৱ হৈ গৈছিলে ৰাস্তাতে। তো আমি আহি দুইজন মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিলোঁ। হেল্ল' বন্ধুসকল, আপোনালোক সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আৰু ইংৰাজী নৱবৰ্ষৰ সকলোকে হিয়াৰ পৰা শুভেচ্ছা জনাইছোঁ। যিহেতু আজি বছৰৰ প্ৰথমটো দিনে সোমবাৰ পৰি গ'ল আৰু আমি কোনো পিকনিক প্লেনিং নকৰি মন্দিৰলৈ বুলি আহিলোঁ, যিহেতু বছৰটো ভালে কুশলে যাবলৈ এটা আশীৰ্বাদ লৈ লওঁ বুলি, তো বেছি দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ব'লক। তো এনেদৰে আহি পেলাই আমি মন্দিৰৰ ভিতৰলৈ যাবলৈ আৰম্ভ কৰিলোঁ আৰু মন্দিৰভাগ বাহিৰৰ পৰা এটা বহুত ধুনীয়া লাগিছিলে দেখিবলৈ। তো আমি আহি দুইজন মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিলোঁ আৰু ইফালে নিউ ইয়েৰ হয় সোমবাৰ আৰু বহুতো মানুহ হৈছিলে মন্দিৰভাগত। আৰু যেতিয়াই মন্দিৰভাগৰ ভিতৰলৈ আহি মেইন ডোৰে পূজা কৰিবলৈ আমি প্ৰৱেশ কৰিছিলোঁ, তেতিয়াই মই মোৰ মোবাইলৰ কেমেৰাটো বন্ধ কৰিলোঁ, কিয়নো ইয়াত মোবাইল এলাউ নাছিলে কথা কোৱা। তো বন্ধুসকল, আৰু ভিতৰৰ পৰা পূজা কৰি পেলাই আমি আহি গ'লোঁ। তো ভিতৰত মানে মই কেমেৰাটো বন্ধ কৰি দিলোঁ আৰু বহুতো মানুহ আছিলে আৰু কেমেৰাও এলাউ নাছিলে, প্লাছ কোনো মোবাইল ইউজ কৰা নাছিলে ভিতৰত। চ' সেইটো কাৰণে ময়ো মোৰ কেমেৰাটো বন্ধ কৰি দিলোঁ আৰু বাহিৰত আহি আৰু আমি প্ৰসাদটো খাই লওঁ বুলি বাহিৰতে বহি ল'লোঁ। চুমিওটো অলৰেডি প্ৰসাদ খালেই আৰু মই আৰু বোলো আপোনালোকক বাহিৰৰ পৰিৱেশটো অকণমান দেখাওঁ বুলি বাহিৰত আহি কেমেৰাটো অন কৰি ল'লোঁ। মন্দিৰভাগৰ আগফালটো সঁচাই বহুত ভাল লগা এটা পৰিৱেশ আছিলে, এনেকুৱা ধৰণৰ আছিলে ইয়াৰ পৰিৱেশটো দেখিবলৈ। আৰু আমাৰ দুইজনৰে প্ৰসাদ খোৱা হৈ গ'ল আৰু মন্দিৰৰ চাৰিওফালটো ঘূৰোঁ বুলি দুইজন উঠি আহি গ'লোঁ। আৰু আগফালে থকা মন্দিৰভাগৰ ভিতৰতে বহুত ভগৱানৰ মূৰ্তি আছিলে, তো মূৰ্তিকেইভাগ দৰ্শন কৰোঁ বুলি ভিতৰলৈ আহি গ'লোঁ আৰু। বহুকেইজন ভগৱানৰ মূৰ্তি আছিলে আৰু সকলো দৰ্শন কৰিলোঁ। তো দৰ্শন কৰিলোঁ কিন্তু সকলো ভগৱানৰ মানে মূৰ্তিকেইভাগতো চিনি নাপালোঁ যিহেতু, আৰু কেমেৰাত আপোনালোকৰ কাৰণে এনেদৰে বন্দী কৰি লৈ আহিলোঁ আৰু আপোনালোকক দেখাওঁ বুলি। তো এনেদৰে নতুন বছৰৰ প্ৰথমটো দিনৰ আধা দিন এনেদৰে আমি মন্দিৰত পাৰ কৰিলোঁ। এনেদৰে বছৰবোৰ পাৰ হৈ গৈ থাকিব, বছৰবোৰৰ লগতে মানুহৰ বয়স বাঢ়িব, বয়সৰ সমানে সমানে মানুহৰ বুদ্ধি শক্তি বাঢ়ি গৈ থাকিব আৰু আমি আমাৰ জীৱনটোক আগুৱাই নিবলৈ হ'লে যিহেতু সংগ্ৰাম কৰিবই লাগিব আৰু। তো নিউ ইয়েৰ হ'ল বুলি আৰু আনন্দত বেছি মতলীয়া হয় একো লাভ নাই বুলি মই ভাবোঁ। আৰু এতিয়া টাইমো বহুত হৈ গ'ল, আমি ৰুমো যাবগৈ লাগিব যিহেতু ইয়াৰ পৰা এতিয়া বিদায় ল'ম। তো এনেদৰে গোটেই দিনটো যোৱাৰ পিছত গধূলি মই পুনৰ আকৌ ওলাই আহিলোঁ। আমাৰ ওচৰৰে মন্দিৰ ভাগত পূজা হৈছিলে নিউ ইয়েৰ বুলি ৰাতি মানে, তো তাততো মোবাইল যিহেতু এলাউ নাছিল আৰু ইমান ভালদৰে ভিডিঅ'টো কৰিব নোৱাৰিলোঁ আৰু ভিডিঅ'টো শেষ কৰোঁ বুলি ইয়াৰ পৰাও আপোনালোকক অকণমান দেখাই আনো বুলি ওলাই আহিলোঁ গধূলি। বন্ধুসকল, ইয়াৰ পৰাই দেখিলোঁ মন্দিৰভাগ ইমান ধুনীয়াকৈ সজাই তুলিছে, লাইট চাইটৰ ইমান ডেকৰেশ্যন কৰিছে, ধুনীয়া দেখিবলৈ এটা ভাল লগা পৰিৱেশ কৰি তুলিছে আৰু। তো মন্দিৰভাগৰ ওচৰৰ সকলো ছ'চাইটি মানুহে ওলাই আহিছে যিহেতু সোমবাৰ হৈ গ'ল,
আৰু নিজৰ ভৱিষ্যতটো ভালকৈ যাবৰ কাৰণে সকলোৱে নিজৰ মনত কাম মানে প্ৰাৰ্থনা কৰিবলৈ মন্দিৰলৈ মানে নিজৰ হাতে হাতে নিজৰ মন্দিৰলৈ খুবেই এটা ভাল লগা পৰিৱেশ। আৰু মন্দিৰ বা ৰাস্তাৰ কাষতে আৰু মন্দিৰ ভাগ বিশেষ ডাঙৰ নহয়, সকলোৱে শৰাই সঁফুৰাৰ ভিতৰত গৈ আগবঢ়াবলৈ অকণমান সম্ভৱ নাছিলে যিহেতু মানুহ বহুত অভাৰ হৈ গৈছিলে। ৰাস্তাতে এনেদৰে শৰাইবোৰ সজাই দিলে আৰু পূজাৰীয়ে ভিতৰলৈ শৰাইবোৰ লৈ ল'লে। ত' বন্ধুসকল, আজি নিউ ইয়েৰ দিনটো মোৰ বহুত ভালদৰে এনেদৰে পাৰ কৰিলোঁ আৰু আপোনালোকক কেনেদৰে পাৰ হ'ল সকলোৱে কমেণ্ট কৰি জনাবচোন। বন্ধুসকল, 2024টো ধৰক এতিয়া আৰম্ভ হৈছে আৰু বহুত আগলৈ পাৰ কৰাবলৈ আছে আৰু সকলোৰে 2024টো ভালদৰে পাৰ হ'ব বুলি আশা কৰিলোঁ আৰু মোৰ লগতে পাৰ হ'ব বুলি ময়ো আশা কৰিছোঁ। ত' বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিলে। পুনৰ নতুন এটা ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বন্ধুসকল আজিলৈ বা